নমস্কার, মই উৎপল। আজি মুকলি হল উত্তৰ প্ৰদেশৰ আগন্তুক বিধানসভা নিৰ্বাচনৰ কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰ। কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সম্পাদক প্ৰিয়ংকা গান্ধীয়ে মুকলি কৰিলে এই নিৰ্বাচনী ইস্তাহাৰ। ইস্তাহাৰ মুকলি কৰাৰ সময়ত প্ৰিয়ংকা গান্ধীৰ সৈতে উপস্থিত আছিল ৰাহুল গান্ধী। নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰি প্ৰিয়ংকা গান্ধীয়ে কয় যে যুৱকসকলৰ সৈতে কথা পাতিহে এই ইস্তাহাৰ মুকলি কৰা হৈছে। আজিৰ দি ক্ৰছকাৰেণ্টেকত চাওঁ আহক, উত্তৰ প্ৰদেশ নিৰ্বাচনত ক্ষমতা দখল কৰিবৰ বাবে বিশেষকৈ উত্তৰ প্ৰদেশৰ যুৱক মহিলাসকলৰ প্ৰতি কি প্ৰতিশ্ৰুতি আগবঢ়াইছে কংগ্ৰেছে, আৰু উত্তৰ প্ৰদেশ নিৰ্বাচনত কোন হ'ব কংগ্ৰেছৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী। উত্তৰ প্ৰদেশত কংগ্ৰেছে চৰকাৰ গঠন কৰিব পাৰিলে কংগ্ৰেছ চৰকাৰে 20 লাখ চাকৰি প্ৰদান কৰিব। ইয়াৰে 8 লাখ চাকৰি হ'ব মহিলাসকলৰ বাবে। কংগ্ৰেছে নিৰ্বাচনী ইস্তাহাৰত বৰ্ণনা কৰিছে তেওঁলোকে কেনেদৰে প্ৰদান কৰিব এই 20 লাখ চাকৰি। উত্তৰ প্ৰদেশত এতিয়াও খালী হৈ আছে 12 লাখ পদ। কংগ্ৰেছে এখন চাকৰি কেলেণ্ডাৰ সৃষ্টি কৰিব আৰু ইয়াক কঠোৰভাৱে অনুসৰণ কৰিব। নিযুক্তি পৰীক্ষাৰ বাবে কোনো মাচুল নাথাকিব। পৰীক্ষা দিবলৈ অহা পৰীক্ষাৰ্থীৰ বাবে ৰেল আৰু বাছ ভ্ৰমণো হ'ব বিনামূলীয়া। নিবনুৱা সমস্যা, পৰীক্ষাৰ বেমেজালি আদিৰ বাবে উত্তৰ প্ৰদেশৰ যুৱকসকল চিন্তিত। যুৱকসকল আজি অসন্তুষ্ট। যদি কংগ্ৰেছৰ চৰকাৰ আহে এই প্ৰতিশ্ৰুতিসমূহ পূৰণ কৰা হ'ব। কংগ্ৰেছে আশা কৰিছে যে উত্তৰ প্ৰদেশত এইবাৰ উন্নয়নৰ বিষয়ে আলোচনা কৰা হ'ব, যুৱকসকলৰ ভৱিষ্যতৰ বিষয়ে আলোচনা কৰা হ'ব। এই নিৰ্বাচনী ইস্তাহাৰ উত্তৰ প্ৰদেশৰ 7 কোটি যুৱক যুৱতীৰ আশা আকাংক্ষাৰ এক নথি বুলিও উল্লেখ কৰে কংগ্ৰেছে। কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰৰ আটাইতকৈ ডাঙৰ বিষয়বোৰ হৈছে প্ৰাথমিক বিদ্যালয়সমূহত 1.5 লাখ, মাধ্যমিকত 38,000, উচ্চ বিদ্যালয়ত 8,000 পদ পূৰণ কৰা হ'ব, 1 লাখ আৰক্ষীৰ পদ পূৰণ কৰা হ'ব, 20,000 অংগনৱাড়ী কৰ্মী আৰু 27,000 সহায়ক নিয়োগ কৰা হ'ব, 12,000 উৰ্দু শিক্ষক, 2,000 সংস্কৃত শিক্ষক, 32,000 শাৰীৰিক শিক্ষাৰ শিক্ষক আৰু 6,000 চিকিৎসক নিয়োগ কৰা হ'ব। বিশ্ববিদ্যালয়সমূহত প্লেচমেণ্ট চেল থাকিব। সকলো মহাবিদ্যালয়তে ছাত্ৰ সন্থাৰ নিৰ্বাচন পুনৰ আৰম্ভ কৰা হ'ব। সময়মতে স্কলাৰশ্বিপ প্ৰদান কৰা হ'ব। স্কলাৰশ্বিপৰ পৰিসৰ আৰু পৰিমাণ বৃদ্ধি কৰা হ'ব। আটাইতকৈ পিছপৰা যুৱক যুৱতীসকলক 1% সুতত 5 লাখ টকালৈকে ঋণ দিয়া হ'ব। যুৱকসকলৰ মাজত ড্ৰাগছৰ আসক্তি প্ৰতিহত কৰিবলৈ তেওঁলোকে এটা প্ৰতিষ্ঠান স্থাপন কৰিব, যাৰ লক্ষ্ণৌত এটা কেন্দ্ৰ থাকিব। ইয়াত 4টা হাব থাকিব। ইয়াত পৰামৰ্শ শিবিৰ স্থাপন কৰা হ'ব। যুৱকসকলৰ বাবে এক উৎসৱ আয়োজন কৰা হ'ব, যি হ'ব যুৱকসকলৰ বাবে এটা ডাঙৰ উৎসৱ। ক্ৰিকেটৰ বাবে এখন বিশ্বমানৰ একাডেমী নিৰ্মাণ কৰে। ইস্তাহাৰ মুকলি অনুষ্ঠানত ৰাহুল গান্ধীয়ে কয় যে এইটো এটা নতুন দৃষ্টি, ভাৰতক এক নতুন দৃষ্টিভংগীৰ প্ৰয়োজন। আমি উত্তৰ প্ৰদেশৰ পৰা এটা নতুন দৃষ্টিভংগী আৰম্ভ কৰিব বিচাৰোঁ। আমি উত্তৰ প্ৰদেশলৈ নতুন ধাৰণা আনি আছোঁ। ইফালে মহিলাসকলৰ বাবেও কংগ্ৰেছে মুকলি কৰে পৃথক ইস্তাহাৰ। ইয়াৰ ভিতৰত মহিলাসকলৰ বাবে আছে বিনামূলীয়া বাছ সেৱা, বছৰত 3টা গেছ চিলিণ্ডাৰ বিনামূলীয়াকৈ আৰু চৰকাৰী চাকৰিত 40% সংৰক্ষণৰ প্ৰতিশ্ৰুতি। আনফালে প্ৰিয়ংকা গান্ধীয়ে তেওঁ দলৰ পৰা উত্তৰ প্ৰদেশৰ মহিলাসকলক 40% টিকট প্ৰদান কৰিছে। মহিলাসকলৰ প্ৰতি প্ৰকাশ কৰা ইস্তাহাৰত আছে কংগ্ৰেছৰ 8টা বৃহৎ প্ৰতিশ্ৰুতি। 1, মহিলাসকলক 40% টিকট প্ৰদান কৰা হ'ব। 2, ছোৱালী ছাত্ৰীসকলক স্মাৰ্টফোন আৰু স্কুটি। 3, কৃষকসকলৰ সম্পূৰ্ণ ঋণ ৰেহাই। 4, বিদ্যুতৰ বিল সকলোৰে আধা, কৰোণাকালৰ বকেয়া পৰিশোধ। 5, কৰোণাকালীন অৰ্থনৈতিক ক্ষতিপূৰণ পৰিয়ালে প্ৰতি 25,000। 6, 20 লাখলৈ চৰকাৰী নিযুক্তি। 7, 10 লাখলৈকে বিনামূলীয়া চিকিৎসা। আৰু 8, বৃদ্ধ আৰু বিধৱাসকললৈ প্ৰতি মাহে 1,000 টকাৰ পেঞ্চন। ইফালে উত্তৰ প্ৰদেশত মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী কোন হ'ব বুলি সাংবাদিকে সোধা এক প্ৰশ্নৰ উত্তৰত প্ৰিয়ংকা গান্ধীয়ে ওলোটাই সাংবাদিকক সোধে যে আপোনালোকে অন্য কাৰোবাৰ মুখ ইয়াত দেখা পাইছে জানো। যদিও প্ৰিয়ংকা গান্ধীয়ে উত্তৰ প্ৰদেশত নিৰ্বাচনত অৱতীৰ্ণ নোহোৱাৰ কথা কৈ আছিল, কিন্তু সাংবাদিকৰ আগত দিয়া এই উত্তৰে স্পষ্ট ইংগিত দিছে যে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী তেওঁ নিজেই হ'ব পাৰে। উত্তৰ প্ৰদেশৰ যুৱক আৰু মহিলাসকলৰ প্ৰতি প্ৰকাশ কৰা আজিৰ নিৰ্বাচনী ইস্তাহাৰে উত্তৰ প্ৰদেশৰ আগন্তুক নিৰ্বাচনত কংগ্ৰেছ অথবা প্ৰিয়ংকা গান্ধীক কেনেদৰে সহায় কৰে সেয়া হ'ব লক্ষণীয়। প্ৰিয় দৰ্শক, আমাৰ অনুসন্ধানমূলক সাংবাদিকতা অব্যাহত ৰাখিবৰ বাবে, খবৰৰ সঠিক বিশ্লেষণ আপোনালোকলৈ আগবঢ়াই যাবৰ বাবে আপোনালোকৰ সহযোগিতাৰ একান্তই প্ৰয়োজন। আমাক আৰ্থিকভাৱে সহযোগ কৰিবলৈ আমাৰ ফেচবুক পেজত থকা ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহায় কৰক। ধন্যবাদ।